বন্ধুসকল বিহুৰ দিনত বেংকৰ পৰা 7 লাখ টকা উলিয়াইছিল এই ব্যক্তিজনে কিন্তু এই ব্যক্তিজনৰ পৰা 7 লাখ টকা অতি কৌশলেৰে এটি লৰাই লৈ উধাও হৈছে কিন্তু কেনেকৈ এই ঘটনাটো সংঘটিত হৈছে কি কৈছে আপোনাৰ কি হ'ল বোলে এইটো চাচু বোলে এইটো আপুনি ঘঁহি দিব লাগিব বোলে তুমি দি আছো বোলে নাই ল'ৰাটো সেইটোৱে ঘঁহি দিওঁতে এইখিনি ধুইছিলোহে নমস্কাৰ আজি আজি মই এইফালে ওলাই আহোঁতে বিহু মন্দিৰ ওলাই আহোঁতে ডাঙৰ এটা ঘটনা ঘটিছে এখেতৰ 7 লাখ টকা লৈ আহিছিলে মানুহজনে একদম মানুহজনৰ 7 লাখ টকা হাওৰাঘাট সমষ্টিৰ পৰা লৈ গৈছে চাওকচোন এই মানুহজনৰ পৰা বেগটো আৰু পিছফালে এয়া মানুহজনৰ এয়া পেলাই দিছে চাওক এই সৌবা পেলাই পিনে এই বৃদ্ধ মানুহজনৰ এনেকুৱা কৰিব পাৰেনে 7 লাখ টকা লৈ গৈছে এতিয়া আপোনালোকে পুলিচ প্ৰশাসন আহিব লাগে মেডিকেলৰ ফ্ৰণ্টত বাইকৰ লগত লৈ গ'ল মানুহজনে বাইক পিছা কৰিলে বাইক পিছা কৰিছে যদিও এতিয়ালৈকে মানুহকেইটা ধৰিব নোৱাৰিলে মই হঠাৎ ওলাই আহিছিলোঁ বিহু মণ্ডলী কমিটি আছোঁ যেতিয়া চাওকচোন এই মানুহজনক কপি গৈছে 7 লাখ টকা লৈ গৈছে হাওৰাঘাটত এনেকুৱা এটা ডাঙৰ ঘটনা হৈ গৈছে এই মানুহৰ পৰা চাওকচোন এই মানুহজনৰ পৰা এতিয়া আমাৰ ইয়াত চিচি কেমেৰা আছে চিচি কেমেৰাত ধৰা পৰিব বাইকত পটককৈ লৈ গ'ল আপুনি কওকচোন এনেকুৱা এটা ঘটনা হ'ল মই বেংকৰ পৰা ওলাই পইচাকেইটা লৈ আহিলোঁ 7 লাখ টকা হে আনি পেলাই লৈ মই খোজকাঢ়ি আহি আছোঁ এই বস্তুটো যে পেলাইছে মই নাজানো সিহঁতে বেংকতে মোক পিছা কৰিছে বুলিও মোৰ ধাৰণা নাই ল'ৰাটো সৰু 15, 14, 13 এনেকুৱাৰ ভিতৰত হ'ব কিন্তু তাৰ লগত ল'ৰা আছে লৈ মই শংকৰদেৱ শিশু নিকেতনত গৈ পানী চালোঁ এই দোকান এখন দিয়াই আছে তাত ক'লে যে আপোনাৰ বৰ বহুত লেতেৰা হৈ আছে আপুনি হাতেৰে ঘঁহি ল'ব লাগিব তাৰপিছত মই এনেকৈ চালোঁ আপুনি ক'ত ৰৈছে বোলো মইতো কটোৱা উজা নাই তেতিয়া কৈছে আপুনি কি লাগিলে সিহঁতকেইটাই পেলালে মোক পেলাই মই কৈছোঁ কৈছে আপোনাৰ এইটো মই পানী দিম ধুই দিয়ক কৈছে মই পানী দিব নোৱাৰোঁ সি ওলাই গুচি আহি বেগটো লৈ মই বেগটো থৈ ধুওঁতে সি লৈ দৌৰ মাৰিলে মই পিছা কৰিলোঁ নোৱাৰিলোঁ এনেকৈ চাই দেখিছোঁ মোৰ বেগটো নাই এইটো আছে লৈ দৌৰ মাৰিলে নহয় ছাৰ অনুগ্ৰহ কৰি এই ঘটনাটো বেছি সময় হোৱা নাই মোক অলপ চাই দিয়ক মোৰ ৰিটায়াৰমেণ্টৰ পইচা আছিলে ছাৰ হাওৰাঘাটৰ পুলিচ প্ৰশাসন আহিব লাগে ৰাজু হাৰ্ডৱেৰ গগৈ হাৰ্ডৱেৰ সন্মুখত আহিব লাগে এয়া চাওকচোন বহুত দুখৰ বিষয় হৈছে এই মানুহজনৰ পৰা 7 লাখ টকাকৈ লৈ গৈছে গগৈ হাৰ্ডৱেৰ সন্মুখত আহিব লাগে ইতিমধ্যে আহিব লাগে এই মানুহজন আহিছিলে চামগুৰিৰ পৰা লাংহিনৰ পৰা আহিছিলে এই মানুহজন ময়ো তৎক্ষণাত বিহুলৈ গৈছিলোঁ যাওঁতে মানুহজনে হঠাৎ দৌৰি গৈছে মই ভাবিলোঁ মানে কি হৈছে মানুহজনৰ পৰা 7 লাখ টকাকে দুটা এই বস্তুটো পেলাই থৈ গৈছে সিহঁতে ধোৱা চলেৰে পেলাই থৈ গৈছে বাইকত আহিছিলে বাইকত ৰাস্তাত আছে সোমাইছো মই পানী চাইছো মোক পিছা কৰি আছে মোৰতো ধান্দা নাই দুটা ৰৈ আছে বাইকত এটা এটা মানে খোজকাঢ়ি গৈছে খোজকাঢ়ি যোৱাটো লৈ আহি 3টাই নে 2টা গ'ল মই নাজানো মই দৌৰিলোঁ বেগটো নাই এনেকৈ চাই মোক তাতে আহিলোঁ এই ঘটনাটো সংঘটিত হৈছে কাৰ্বি আংলঙৰ হাওৰাঘাটত সঁচাকৈয়ে ইতিমধ্যে হাওৰাঘাটত বহুকেইটা এনে ঘটনা সংঘটিত হৈছে গতিকে সাৱধান হওক আপোনালোকৰ বেংকৰ পইচা ওলাওঁতে চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ